সকলোকে নমস্কাৰ জনাইছো এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আজি আপোনালোকলৈ আগবঢ়াই আনিছো এই ভিডিঅ'টোত আমি অসমৰ ইতিমধ্যে হৈ যোৱা বিভিন্ন ধৰণৰ কম্পিটিটিভমূলক এক্সামসমূহত অহা 100কৈ অধিক কুৱেশ্যন আমি যুগুতাই আনিছো গতিকে আশা কৰো ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে শেষলৈকে চাব প্ৰথম প্ৰশ্ন সাহিত্য অকাডেমি পুৰস্কাৰ লাভ কৰা প্ৰথম অসমীয়া পুথিখনৰ নাম কি বনফুল নেক্সট আহিল সীমান্ত সুৰক্ষা বাহিনী BSF বৰ্ডাৰ সিকিউৰিটি ফ'ৰ্চ কেতিয়া গঠন কৰা হৈছিল 1965 চন 1965 নেক্সট কাৰ্বি জনগোষ্ঠীৰ কোনটো প্ৰধান উৎসৱ মৃতকৰ আত্মাৰ শান্তিৰ কামনা কৰি পতা হয় আৰু উত্তৰ হৈছে সামাংকান নেক্সট আহিল মামণি ৰয়ছম গোস্বামীয়ে জ্ঞানপীঠ বঁটা লাভ কৰিছিল 2000 চনত নেক্সট ৰঘুদেৱ কাৰ পুতেক আছিল চিলাৰায়ৰ নেক্সট আহিল তলৰ কোনটো ধূমকেতু 76 বছৰৰ মূৰে মূৰে দেখা যায় আৰু উত্তৰ হৈছে হেলি ধূমকেতু নেক্সট হেম হৰচতীয়া কোনজন কমতা ৰাজ্যৰ ৰজাৰ পৃষ্ঠপোষকতা লাভ কৰিছিল আৰু উত্তৰ হৈছে দুৰ্লভ নাৰায়ণ নেক্সট দৰঙী ৰাজ বংশাৱলী কোনে লিখিছিল সূৰ্য খুৰী দৈবজ্ঞ নেক্সট আহিল তলৰ কোনজন ভাষা আন্দোলনৰ শ্বহীদ আমি অপশ্যনটো দি দিয়া নাই সম্পূৰ্ণ শুদ্ধ আনসাৰটো ইয়াত লিখি দিয়া হৈছে ৰঞ্জিত বৰপূজাৰী নেক্সট আহিল হস্তি মহোৎসৱ যিটো এলিফেণ্ট ফেষ্টিভেল বুলি ইংৰাজীত কোৱা হয় কোনখন ৰাষ্ট্ৰীয় উদ্যানৰ লগত জড়িত আৰু ইয়াৰ উত্তৰ হৈছে কাজিৰঙা নেক্সট আহিল আভাস কুমাৰ গাংগুলী তলৰ কোনজন ব্যক্তিৰ প্ৰকৃত নাম আৰু ই হৈছে কিশোৰ কুমাৰ অৰ্থাৎ কিশোৰ কুমাৰ নেক্সট ভাৰতৰ সৰ্বপ্ৰথম মহিলা মুখ্যমন্ত্ৰী হৈছে সুচেতা কৃপালনী নেক্সট IRDPৰ সম্পূৰ্ণ ৰূপ কি আৰু ইয়াৰ উত্তৰ হৈছে ইণ্টিগ্ৰেটেড ৰুৰেল ডেভেলপমেণ্ট প্ৰগ্ৰাম এইটো খুব বেছি গুৰুত্বপূৰ্ণ কুৱেশ্যন গাইজ অলৰেডি আহিছে নেক্সট আহিল বিশ্ব ঐতিহ্য দিৱস ৱৰ্ল্ড হেৰিটেজ ডে কোন তাৰিখে পালন কৰা হয় 18 এপ্ৰিল নেক্সট আহিল এক অশ্ব ক্ষমতা অৰ্থাৎ হৰ্চ পাৱাৰৰ মান কিমান আৰু ইয়াৰ উত্তৰ হৈছে 746 ৱাট নেক্সট আহিল ভাৰতৰ পৰিকল্পনা আয়োগৰ অধ্যক্ষ কোন আৰু ইয়াৰ উত্তৰ হৈছে প্ৰধানমন্ত্ৰী কোনজন আহোম স্বৰ্গদেউ দিনৰ পৰা হিন্দু শকাব্দ ব্যৱহাৰ কৰিবলৈ লোৱা হৈছিল আৰু ইয়াৰ উত্তৰ হৈছে চুহুংমুং নেক্সট অসম বুৰঞ্জীত জলম বঁটা বুলি কাক কোৱা হৈছিল আৰু উত্তৰ হৈছে কীৰ্তিচন্দ্ৰ বৰবৰুৱা মনত ৰাখিব গাইজ গুৰুত্বপূৰ্ণ প্ৰশ্ন জলম বঁটা অসম বুৰঞ্জীত কীৰ্তিচন্দ্ৰ বৰবৰুৱা নেক্সট বৰণ বৰফুকনক কাৰ দ্বাৰা হত্যা কৰোৱা হৈছিল ৰূপ সিং সুবেদাৰৰ দ্বাৰা নেক্সট আহিল নৰনাৰায়ণৰ ৰাজত্ব কালত কোনজন পৰিব্ৰাজক আহিছিল আৰু উত্তৰ হৈছে ৰাল্ফ ফিটছ নেক্সট হৈছে ভাৰতীয় সংবিধানৰ মৌলিক কৰ্তব্যসমূহ কোনটো সংশোধনীৰ দ্বাৰা অন্তৰ্ভুক্ত কৰা হয় 42 নং নেক্সট আহিল কোনখন ঠাইক স্কটলেণ্ড অফ আছাম বুলি কোৱা হয় হাফলং নেক্সট কৃষক মুক্তি সংগ্ৰাম সমিতি কিমান চনত গঠন কৰা হৈছিল 2005 চনত প্ৰথম অসমীয়া সম্পূৰ্ণ ৰঙীন চিনেমাখনৰ নাম কি ভাইটি নেক্সট আহিল অশোকাৰ জীয়েকৰ নাম কি আছিল আৰু উত্তৰ হৈছে সংঘামিত্ৰা নেক্সট হিমান্ত গান্ধী কোন খান আব্দুল গফ্ফৰ খান নেক্সট ভাৰতৰ নেপোলিয়ন বুলি কাক কোৱা হয় উত্তৰ হৈছে সমুদ্ৰগুপ্ত নেক্সট আহিল ইংৰাজে কছাৰী ৰাজ্য নিজৰ অধীন কৰে 1832 চনত 1832 নেক্সট মিৰ্জা নুৰুদ্দিন মহম্মদ খান সেলিম কাৰ প্ৰকৃত নাম আছিল আৰু উত্তৰ হৈছে জাহাংগীৰ মনত ৰাখিব গাইজ নেক্সট আহিল কোনজন আহোম স্বৰ্গৰ দিনত বিহুক সাংস্কৃতিক মৰ্যাদা দিয়া হয় ৰুদ্ৰসিংহ নেক্সট আহিল অসমৰ ৰাজধানী শ্বিলঙৰ পৰা গুৱাহাটীলৈ স্থানান্তৰ কৰা হৈছিল 1973 চনত ইয়াত আমাৰ এটা পেজ অভাৰলেপিং হৈ গৈছে আমি পুনৰ স্কিপ কৰি অন্যটো পেজলৈ আমি লৈ আহিছোঁ মানচেষ্টাৰ অফ ইণ্ডাছ ভেলী চিভিলাইজেশ্যন বুলি কোনখন চহৰক কোৱা হৈছিল লখাল নেক্সট সত্যমেৱ জয়তে কোন উপনিষদৰ পৰা লোৱা হৈছে আৰু হৈছে উত্তৰ হৈছে মুণ্ডক উপনিষদ নেক্সট আহিল অসমৰ বিক্ৰমাদিত্য বুলি কোনজন ৰজাক কোৱা হয় নৰনাৰায়ণ নেক্সট গেটৱে অফ আছাম বুলি কাক কোৱা হয় নৰ্থ ব্ৰুক গেট মনত ৰাখিব শৰাইঘাটৰ যুদ্ধ কিমান খ্ৰীষ্টাব্দত হৈছিল 1671 নেক্সট সৌৰজগতৰ বৃহত্তম গ্ৰহ কোনটো বৃহস্পতি নেক্সট আহিল মৰণোত্তৰভাৱে ভাৰতৰত্ন সন্মান পোৱা প্ৰথমজন ব্যক্তি কোন আছিল আৰু ইয়াৰ উত্তৰ হৈছে লাল বাহাদুৰ শাস্ত্ৰী নেক্সট আহিল ৰণভূমিত প্ৰাণ হেৰুওৱা দিল্লীৰ একমাত্ৰ চুলতানজন কোন আৰু তেওঁ হৈছে ইব্ৰাহিম লোদী নেক্সট ময়ূৰ সিংহাসন কোনে নিৰ্মাণ কৰাইছিল শ্বাহজাহান নেক্সট কোচ ৰাজ্যত প্ৰচলিত মুদ্ৰাক কি বুলি কোৱা হৈছিল নাৰায়ণী নেক্সট নামদফা ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত অৰুণাচল প্ৰদেশ অতি বেছি গুৰুত্বপূৰ্ণ কুৱেশ্যন গাইজ মনত ৰাখিব নেক্সট আহিল NEFT সম্পূৰ্ণ ৰূপ কি এই কুৱেশ্যনটোৰ যিটো সম্পূৰ্ণ ৰূপ এইটো আমি আপোনালোকৰ পৰা কমেণ্ট বক্সত পাম বুলি আশা ৰাখিছোঁ নেক্সট আহিল বাংলাদেশত ব্ৰহ্মপুত্ৰ নদীৰ নাম কি আৰু ইয়াৰ উত্তৰ হৈছে যমুনা নেক্সট সতী সাধনী কোন ৰাজ্যৰ বংশৰ আছিল আৰু ইয়াৰ উত্তৰ হৈছে চুতীয়া ৰাজ্যৰ নেক্সট আহিল প্ৰথম ভাৰতৰত্ন বিজয়ী মহিলাগৰাকী কোন আছিল ইন্দিৰা গান্ধী নেক্সট অসমৰ চাহ নিলাম কেন্দ্ৰ ক'ত অৱস্থিত গুৱাহাটী নেক্সট উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ ডাঙৰ ৰাষ্ট্ৰীয় উদ্যানখন কি আৰু ইয়াৰ উত্তৰ হৈছে নামদফা ৰাষ্ট্ৰীয় উদ্যান আৰু ই আছে অৰুণাচল প্ৰদেশ নেক্সট আহিল ভ্ৰাম্যমান থিয়েটাৰৰ জনক কোন অচ্যুত লহকৰ নেক্সট আহিল প্ৰথম অসমীয়া ছপা উপন্যাসখনৰ নাম কি লাহৰী নেক্সট আহিছে ইভিনিং ষ্টাৰ অৰ্থাৎ সন্ধ্যা তৰা বুলি কোনটো গ্ৰহক কোৱা হয় আৰু উত্তৰ হৈছে শুক্ৰ নেক্সট প্ৰথম ভাৰতীয় মহিলা IPS বিষয়াগৰাকী কোন আছিল আৰু ই হৈছে কিৰণ বেদী নেক্সট আহিল মহাভৈৰৱ মন্দিৰ কোনে সজাইছিল বানৰজাই নেক্সট আহিল অসমৰ আটাইতকৈ সৰু জিলাখন 2011 চনৰ লোকপিয়ল অনুসৰি দক্ষিণ হালমৰা বা মানকাছাৰ নেক্সট আহিল মূলা গাভৰু কাৰ পত্নী আছিল আৰু ইয়াৰ উত্তৰ হৈছে ফাৰ্চেংমুং বৰগোহাঁই এইখিনি এটা কথা জনাই থওঁ যে আমাৰ যিটো সৰু জিলাৰ মই ইয়াত ডাটা দিছোঁ এইটো আপোনাৰ 2011 চনৰ লোকপিয়ল অনুসৰি আৰু এইটো মাটিকালি ভিত্তিত দিয়া হৈছে
নেক্সট হৈছে মোৰ সোঁৱৰণি তলৰ কোনজন সাহিত্যিকৰ আত্মজীৱনী হয় পদ্মনাথ গোহাঁই বৰুৱা নেক্সট ইণ্ডিকা গ্ৰন্থখনৰ লেখক কোন মেগাস্থেনিছ নেক্সট আহিল ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা পোৱা প্ৰথম চলচ্চিত্ৰখন কি আছিল আৰু ইয়াৰ উত্তৰ হৈছে শ্যামচিয়াই নেক্সট গুৱাহাটী উচ্চ ন্যায়ালয় কিমান চনত স্থাপন কৰা হৈছিল 1948 চন ইউনেস্কোৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত পেৰিছ নেক্সট পঞ্জাৱ কেশৰী কোন আছে আৰু তেওঁ হৈছে লালা ৰাজপথ ৰায় মনত ৰাখিব গাইজ গুৰুত্বপূৰ্ণ প্ৰশ্ন নেক্সট ইউনাইটেড নেশ্যনছ ডে কেতিয়া পালন কৰা হয় 24 অক্টোবৰ নেক্সট আহিলে ভাৰতীয় মহাকাশ গৱেষণা প্ৰতিষ্ঠানৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত বাংগালুৰুত নেক্সট ভাৰতৰত্ন লাভ কৰা প্ৰথমগৰাকী ব্যক্তি কোন আছিল শ্ৰী ৰাধা গোপালাচাৰী নেক্সট ভাৰতৰ কোনখন ৰাজ্যৰ ৰাজধানী ডেৰাডুন আৰু উত্তৰ হৈছে উত্তৰাখণ্ড নেক্সট আহিল ভাৰতৰ কোনখন নদীক বংগৰ দুখ বুলি জনা যায় নেশ্যনেল ইলেক্ট্ৰনিক ফাণ্ড ট্ৰান্সফাৰ এইখিনি আমাৰ টাইপিংটো আছিলে ভুল হৈছে এই কুৱেশ্যনটোৰ উত্তৰ আপোনালোকে কমেণ্ট বক্সত জনাব আমি কৈ দিব বিচৰা নাই যদি ইয়াত আমি যিটো লিখিছোঁ এইটো আমাৰ ভুল হৈছে এইটো আমি ক্ষমা বিচাৰিছোঁ তাৰ কাৰণে নেক্সট আহিল RTGCৰ সম্পূৰ্ণ ৰূপ কি আৰু ইয়াৰ উত্তৰ হৈছে ৰিয়েল টাইম গ্ৰছ ছেটেলমেণ্ট নেক্সট আহিল যিটো আমি নেফ্টৰ কথা কৈছিলোঁ এইটো নেফ্টৰ হ'ব লাগে নেশ্যনেল ইলেক্ট্ৰনিক ফাণ্ড ট্ৰান্সফাৰ নেক্সট আহিল RTGCৰ সম্পূৰ্ণ ৰূপ কি আৰু ইয়াৰ উত্তৰ হৈছে ৰিয়েল টাইম গ্ৰছ ছেটেলমেণ্ট নেক্সট আহিল অসম সৰ্বশিক্ষা অভিযান মিছন কিমান চনত প্ৰতিষ্ঠা কৰা হৈছিল 2001 চনত নেক্সট আহিল কোচ ৰাজ্যৰ প্ৰথম ৰজা কোন বিশ্বসিংহ নেক্সট আহিল কাক বধ কৰি নৰকাসুৰ ৰজা হৈছিল ঘটকাসুৰ নেক্সট আহিল কোনটো সংশোধনীৰ দ্বাৰা ভোটাৰৰ বয়স নিম্ন সীমা 21ৰ পৰা 18 কৰা হয় 61 নং সংশোধনী গাইজ গুৰুত্বপূৰ্ণ প্ৰশ্ন মনত ৰাখিব 21ৰ পৰা 18 বছৰ যিটো আমি এতিয়া ভোট প্ৰদান কৰি আছোঁ সেইটো সংশোধনী কিমান চনত হৈছে কিমান নম্বৰ সংশোধনী মতে 61 নম্বৰ অৰ্থাৎ 61 নেক্সট আহিল ৰেড প্লেনেট অৰ্থাৎ ৰঙা গ্ৰহ বুলি কোনটো গ্ৰহক জনা যায় মংগল নেক্সট আহিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক বিশ্ব ঐতিহ্য ক্ষেত্ৰত তালিকাৰ অন্তৰ্ভুক্ত কৰা হয় কিমান চনত 1985 1985 নেক্সট আহিল আহোম আৰু মোগলৰ মাজত হোৱা শেষ ৰণখনৰ নাম কি আছিল ইটাখুলি ৰণ নেক্সট আহিল অসমৰ কোনে দাণ্ডি যাত্ৰাত অংশ লৈছিল লীলাধৰ বৰুৱা নেক্সট আহিল বকুল বনৰ কবি কোন আনন্দ চন্দ্ৰ বৰুৱা আমি সকলোৱে জানো নেক্সট আহিল অভিৰুচি ক্ৰীড়া দিৱস কেতিয়া পালন কৰা হয় 3 ছেপ্টেম্বৰ নেক্সট ভাৰতৰ প্ৰথম কৃত্ৰিম উপগ্ৰহটোৰ নাম কি আৰ্যভট্ট পৰাধীন ভাৰতৰ অসমৰ প্ৰধানমন্ত্ৰী কোন আছিল আৰু ইয়াৰ উত্তৰ হৈছে ছাৰ ছৈয়দ মহম্মদ ছাদুল্লাহ নেক্সট আহিল পাটলিপুত্ৰ কোন ঠাইৰ পুৰণি নাম আৰু ই হৈছে পাটনা ক্ৰিকেট মাই ষ্টাইল নামৰ গ্ৰন্থখন কোনজন ভাৰতীয় ক্ৰিকেটাৰৰ ৰচনা আৰু ইয়াৰ উত্তৰ হৈছে কপিল দেৱ নেক্সট আহিল আইনী আকবৰী গ্ৰন্থখন কোনে ৰচনা কৰিছিল আবুল ফজল নেক্সট আহিল পানীপথৰ প্ৰথম যুদ্ধ কিমান চনত হৈছিল 1526 নেক্সট ভাৰতত কিমানখন উচ্চ ন্যায়ালয় আছে 25খন নেক্সট ডক্টৰ ভূপেন হাজৰিকা সেতুৰ দৈৰ্ঘ্য অৰ্থাৎ যিখন আমি ঢলা শদিয়া ব্ৰিজ বুলিও জানো সেইখনৰ আমাৰ দৈৰ্ঘ্য কিমান আৰু ইয়াৰ উত্তৰ হৈছে 9.15 কিলোমিটাৰ নেক্সট হৈছে ভাস্কৰ বৰ্মন কাৰ সমসাময়িক আছিল আৰু ইয়াৰ উত্তৰ হৈছে হৰ্ষবৰ্ধন নেক্সট আছিল ইণ্ডিয়া লিভছ ইন ইটছ ভিলেজেছ কোনে কৈছিল মহাত্মা গান্ধী গুৰুত্বপূৰ্ণ প্ৰশ্ন গাইজ মনত ৰাখিব নেক্সট আহিল বাথৌ পূজা কোন জনগোষ্ঠীৰ বড়োসকলৰ নেক্সট আহিল বাইবেল অসমীয়ালৈ কোনে অনুবাদ কৰিছিল আত্মাৰাম শৰ্মাই নেক্সট আহিল অসমৰ জনসংখ্যাৰ ঘনত্ব 2011 চনৰ লোকসভা অনুসৰি কিমান 397 জন পাৰ কিলোমিটাৰ স্কোৱাৰ নেক্সট আহিল RBI প্ৰতিষ্ঠা কিমান চনত হৈছিল 1935 চন নাবাৰ্ডৰ মুখ্য কাৰ্যালয় ক'ত আৰু ইয়াৰ উত্তৰ হৈছে মুম্বাই নেক্সট আহিল চাৰ্কৰ মুখ্য কাৰ্যালয় ক'ত আছে নেপালৰ কাঠমাণ্ডু নেক্সট ONGC কিমান চনত প্ৰতিষ্ঠা কৰা হৈছিল 1956 নেক্সট আহিল হিন্দু সভ্যতাৰ চহৰ লখাল ক'ত অৱস্থিত আৰু ইয়াৰ উত্তৰ হৈছে গুজৰাট নেক্সট সত্যাগ্ৰহ শব্দটোৰ অৰ্থ কি সত্য আৰু অহিংসা নেক্সট আহিল দিল্লী চলো শ্লোগানটো কাৰ আৰু ইয়াৰ উত্তৰ হৈছে সুভাষ চন্দ্ৰ বসু নেক্সট আহিল তলৰ কোনবিধৰ বাবে তাজমহলৰ প্ৰতি ভাবুকি আহি পৰিছে ছালফাৰ ডাই অক্সাইড মনত ৰাখিব গাইজ অতি বেছি মাৰাত্মক আৰু নেক্সট আহিল ব্ৰাহ্ম সমাজৰ প্ৰতিষ্ঠাপক কোন ৰাজা ৰামমোহন ৰায় নেক্সট আহিল আগষ্ট বিপ্লৱ কাক কোৱা হয় ভাৰতীয় আন্দোলনক নেক্সট আহিল গেটৱে অফ ইণ্ডিয়া বুলি কাক কোৱা হয় মুম্বাই নেক্সট আহিল অসমৰ জনসংখ্যাৰ ঘনত্ব এইটো অলৰেডি কৈ গৈছোঁ তো গাইজ আজি আমি যুগুতায়না আমাৰ প্ৰশ্নসমূহ ইমানতে আমাৰ শেষ হৈছে পৰৱৰ্তী পৰ্যায়ত অন্য কিছুমান নতুন ভিডিঅ' সৈতে আপোনালোকৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি আমি আমাৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিব বিচাৰিছোঁ সামৰণি মৰাৰ পূৰ্বে আপোনালোকৰ এটা সৰু অনুৰোধ যদিহে আমাৰ ভিডিঅ'বোৰ চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব আৰু চেনেলটোত যদি নতুনকৈ আহিছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ।